আপোনালোকে গালি কিয় পাৰে আপোনালোকৰ মই ধাৰ খাইছোঁ নেকি কাৰ ধাৰ খাইছোঁ কি প্ৰমাণ আছে কিয় গালি পাৰে আপোনালোকে বহুতেই মোক বহু ধৰণৰ কথাই কয় মই অমুক মই তমুক দালাল এজেণ্ট কি প্ৰমাণ আছে আপোনালোকৰ ওচৰত প্ৰমাণ ৰাজহুৱা কৰক প্ৰমাণ ৰাজহুৱা কৰক নহ'লে কথা বেয়া আছে এতিয়া মই যোৱা দুই বছৰে আপোনালোকৰ গালি খাইছোঁ মই একো কোৱা নাছিলোঁ আপোনালোকক বহুতেই মোক সুধিছিলেও যে আপোনাক মানুহে ইমান বেয়াকৈ গালি পাৰে আপুনি একো নকয় কিয় মাত্ৰ মই আপোনালোকৰ চৰিত্ৰ অধ্যয়ন কৰি আছিলোঁ অসমৰ মুছলমানৰ চৰিত্ৰ চাই আছিলোঁ মই কিয় গালি পাৰে আপোনালোকে মই আপোনালোকৰ ধাৰ খাইছোঁ নেকি কিবা প্ৰমাণ আছে আপোনালোকৰ ওচৰত মই কিবা কৰিছোঁ কিবা বেয়া কাম কৰিছোঁ কাৰোবাৰ টকা মাৰি খাইছোঁ কিবা প্ৰমাণ আছে আপোনালোকৰ ওচৰত আছে যদি প্ৰমাণ ৰাজহুৱা কৰক আৰু যদি প্ৰমাণ ৰাজহুৱা কৰিব নোৱাৰে নহয় তেতিয়াহ'লে এবাৰ নিজকে প্ৰশ্ন কৰক আপোনালোকে মানুহ হয় নে জন্তু হয় মানুহৰ চৰিত্ৰ আপোনালোকৰ ভিতৰত আছে নে জন্তুৰ চৰিত্ৰ আপোনালোকৰ ভিতৰত আছে এবাৰ নিজকে প্ৰশ্ন কৰক আপোনালোকে ভাবিছে গালি পাৰি মোক ভয় খুৱাই দিব পাৰিব হে মোক একমাত্ৰ ঈশ্বৰে ভয় খুৱাব পাৰিব কাৰণ মই ঈশ্বৰৰ বাণী প্ৰচাৰ কৰি আছোঁ মই আপোনালোকৰ ধাৰ খাই থকা নাইতো আপোনালোকে যে মোক ভয় খুৱাই দিব আপোনালোকৰ কথামতে মই নাচি ফুৰিম মই একমাত্ৰ ঈশ্বৰৰ কথা প্ৰচাৰ কৰি আছোঁ ঈশ্বৰেহে মোক ভয় দেখুৱাব পাৰিব ইয়াৰ বাহিৰে কোনো নোৱাৰে আৰু আপোনালোকে যদি ভাবিছে মোক হৰাই দিব পাৰিব গালিৰে তেতিয়াহ'লে গালিৰে হৰাব পাৰিব কিন্তু যুক্তিৰে হৰাব নোৱাৰে কেতিয়াও যদি আপোনালোকৰ বুকুত সাহস আছে যদি আপোনালোকে সঁচাকৈ মাৰ গাখীৰ খাইছে তেতিয়াহ'লে আপোনালোকৰ এজন প্ৰতিনিধি মোৰ সন্মুখত দিয়ক আগবঢ়াই চাই লওঁ কোনে কিমান যুক্তি তৰ্ক জানে কোনে কিমান পঢ়িছে কেইটা লাইব্ৰেৰী মুখস্থ কৰিছে ওলাই যাব ন মোৰ সন্মুখত আহিলে যোৱা দুই বছৰে বিচাৰি আছোঁ এতিয়ালৈকেতো প্ৰতিনিধি ওলাই নিদিলে কিন্তু ফেচবুকত আহি ভৌ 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 কৰি থাকে মই সেই ভৌ ভৌ কৰি থকা সেই প্ৰাণীবোৰক সেই জন্তুবোৰক মই ক'ব বিচাৰিম তোমালোকৰ প্ৰতিনিধি উলিয়াই দিয়া নাচাওঁ যদি সাহস আছে আৰু যদি তোমালোকৰ লাজ বোলা বস্তুটো নাই মানুহৰ গুণ যদি তোমালোকৰ শৰীৰত নাই তেতিয়াহ'লে তোমালোকেতো অসম লেতেৰা কৰি চাই অমুছলিম সমাজৰ সন্মুখত তোমালোকেতো আমাক লজ্জিত কৰিলাই কিন্তু এতিয়া আৰু নোৱাৰা এতিয়া কিন্তু প্ৰতিবাদ হ'ব তোমালোকৰ বিপক্ষে গতিকে যদি হৰাব বিচৰা নহয় এজন প্ৰতিনিধি ওলাই দিবা বুলি মই আশা ৰাখিলোঁ আৰু এটা কথা জানিবা তোমালোকে তোমালোকে যে গালি পাৰি থাকা তোমালোকে কি ভাবিছা মই গালি নাজানো মই পাৰিব নোৱাৰোঁ গালি মই হাতত খাৰু পিন্ধি বহি আছোঁ নেকি মই যদি ছয় লাখ হাদিছ পঢ়িব পাৰিছোঁ তেতিয়াহ'লে দহ হাজাৰ গালি মুখস্থ কৰিব নোৱাৰিম নেকি এটা সৰু কথা সৰুৰে পৰা যিটো বস্তু এবাৰ দেখিছোঁ এবাৰ পঢ়িছোঁ মুখস্থ হৈ গৈছে বিদেশত গৈ পেলাইতো মই ভাল ভাল কথা শিকিছিলোঁ গৱেষণা কৰিছিলোঁ ইছলামৰ ওপৰত নতুন নতুন বস্তু আৱিষ্কাৰ কৰিছিলোঁ কিন্তু অসমত অসমৰ কিছু অভদ্ৰ মুছলমানে মোক গালি শিকাইছে অভদ্ৰ মুছলমানে শিকালে এইবোৰ মোক ইয়াত নহ'লে মই ভাল কথাই শিকি আহিছিলোঁ ভাল কথাই প্ৰচাৰ কৰিম বুলি ভাবিছিলোঁ কিন্তু অভদ্ৰ কিছু মুছলমানৰ বাবে মই কৰিব পৰা নাই আজি মই তেওঁলোকক ক'ব বিচাৰিম আপোনালোকে যদি সঁচাকৈ আপোনালোকে মানুহ হয় তেতিয়াহ'লে নহয় আপোনালোকে যুক্তিতৰ্কৰে মোক হৰাব চেষ্টা কৰক ইয়াৰ বাহিৰে কোনো উপায় নাই অসমত বহু ভদ্ৰ মুছলমান আছে বহু শিক্ষিত মুছলমান আছে মই তেওঁলোকক আজি ধন্যবাদ জ্ঞাপন কৰিব বিচাৰিম যিসকলে মোক পৰামৰ্শ দি আছে মোক তেওঁলোকে ছাপৰ্ট কৰিছে তেওঁলোকে মোক দুৱা দিছে সেই ভদ্ৰ মুছলমানসকলক মই অন্তৰে ধন্যবাদ জ্ঞাপন কৰিছোঁ আপোনালোকক আপোনালোকে আছে কাৰণেই ইছলাম আছে আৰু আপোনালোক আছে বাবেই আজি ইছলামৰ সন্মান বাচি আছে কিন্তু কিছু অভদ্ৰ মুছলমানে আজি ইছলামক লৈ খেলা কৰি আছে তেওঁলোকৰ বিপক্ষে প্ৰতিবাদ হব লাগিব প্ৰতিবাদ কৰিবলৈ কাৰণে আপোনালোকে ৰাজপথত ওলাই আহিব নালাগে সকলোৱে নিজৰ নিজৰ মোবাইলত আপোনালোকে ভিডিঅ' আপলোড কৰক আপোনালোকৰ মন্তব্য আপোনালোকৰ ৰায় আপোনালোকৰ মতামত প্ৰকাশ কৰক আপোনালোকে নিবিচাৰে নেকি ইছলাম যাতে কেতিয়াও অপমানিত নহয় ইছলাম যাতে কেতিয়াও লজ্জিত নহয় আপোনালোকে নিবিচাৰে নেকি অসমৰ মুছলমানে যদি বিচাৰে ইছলাম যাতে অপমানিত নহয় তেতিয়াহ'লে আপোনালোকে সজাগ হওক আপোনালোকে নিজৰ নিজৰ মোবাইলেৰে আপোনালোকে ভিডিঅ' আপলোড কৰক প্ৰতিবাদ কৰক এই মুলাবিলাকৰ যিবোৰ চৰিত্ৰহীন মুল্লাই আজি আমাক লাজ দিছে ইছলামক লাজ দিছে কিমান লেতেৰা লেতেৰা তেওঁলোকৰ চৰিত্ৰ প্ৰকাশ হৈছে এই দৰঙৰ পৰা কিছুমান মুল্লাই গোটেই ইছলামকে গোটেই অসমত বদনাম কৰিছে আজি আমি মাথা উঠাই ঘূৰিব নোৱাৰা হৈছোঁ তেওঁলোকৰ কাৰণে চকুত চকুত থৈ কথা পাতিব নোৱাৰা হৈছোঁ অমুছলিম সমাজৰ লগত আজি এই কিছু মুল্লাৰ কাৰণে আপোনালোকে প্ৰতিবাদ কৰিব লাগিব মোবাইলৰ যোগে কিন্তু যিসকলে মোক গালি পাৰি থাকে আপোনালোকে সাৱধান হৈ যাওক বহুত গালি খালোঁ আপোনালোকৰ কাৰো ধাৰ খাই থকা নাই কিবা প্ৰমাণ আছে নহয় প্ৰমাণ ৰাজহুৱা কৰক প্ৰমাণ নোহোৱাকৈ মোৰ লগত কথা নাপাতিব আৰু প্ৰমাণ নোহোৱাকৈ কথা কোনে পাতে জানেনে কাপুৰুষে পাতে আৰু গালি কোনে পাৰে জানেনে কাপুৰুষে গালি দিয়ে যেতিয়া একো কৰিব নোৱাৰিব কাপুৰুষে তেতিয়া দূৰত গৈ গালি পাৰে কিন্তু এতিয়াৰ পৰা এটা কথা ময়ো জনাই দিওঁ যদি গালি পাৰে নহয় ময়ো বহি নাথাকোঁ কিন্তু ময়ো বহি নাথাকোঁ গতিকে যদি যুক্তিতৰ্ক আপোনালোকে জানে তেতিয়াহ'লে যুক্তিতৰ্ক কৰক কিমান কৰিব যুক্তিতৰ্ক গোটেই জীৱন কৰক মোৰ লগত মই প্ৰস্তুত আছোঁ যুক্তিতৰ্ক কৰিবৰ বাবে কিন্তু গালিৰে আপোনালোকে মোক হৰাব চেষ্টা নকৰিব কেতিয়াও এই ভুল কেতিয়াও নকৰিব যিমান আপোনালোকে মোক গালি পাৰিব সিমান আপোনালোকে মোৰ খং উঠাই থাকিব আৰু যিমান আপোনালোকে মোৰ খং উঠাব সিমানে অসমত আহিব তাণ্ডৱ মুস্তাফা কামা লাজশাৰীৰ তাণ্ডৱ সিমানে বাঢ়িব সিমানে আপোনালোকৰ অৱস্থা বেয়া হ'ব কিন্তু যিমানে আপোনালোকে মোৰ খং উঠাব গতিকে আপোনালোকে মোৰ খং নুঠাব মই যদি ইমান গৱেষণা কৰিব পাৰিছোঁ তেতিয়াহ'লে কিন্তু মই গৱেষণা কৰি বহুত বস্তু আৰু উলিয়াই দিব পাৰোঁ গতিকে সকলোৱে মিলা প্ৰীতিৰে থাকক মৰম চেনেহৰ মাজেৰে থাকক